গাইজ, মোৰ উন্নতি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত কি কি দেখুৱাবলৈ চেষ্টা কৰিম সেইটো আপোনালোকে ভিডিঅ'টো চালেহে গম পাব, ঠিক আছে? আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাওক। আমি এতিয়া গৈ আছোঁ বিয়া খাবলৈ। বিয়া ঘৰ পাই গ'লোঁ। এয়া বিয়াৰ ঘৰৰ দৰাৰ ভায়েক, দৰাৰ ভায়েকে লাজ কৰিছিলে, এয়া বিয়া ঘৰত সোমালোঁ। আৰু চাই লওক বাৰু আপোনালোকে কি কি দেখুৱাব পাৰোঁ। পেণ্ডেলটো ভালে লাগিছে, আৰু ই গৰম আছিল যদিও তেওঁলোকৰ প্লেচটো ইমানেই ধুনীয়া, সেয়া আমি গৰম অনুভৱ নকৰিলোঁ। সচৰাচৰ বিয়া খাবলৈ গ'লে অলপ, যিহেতু গৰম দিন পৰিছে, গৰম লাগে, কিন্তু তেওঁলোকৰ মানে প্লেচটো ইমানেই ধুনীয়া আছিল যে গৰমৰ কথা আমি অনুভৱেই নকৰিলোঁ। আমি ইয়াত লগ পালোঁ আমাৰ নিজৰে ফেমিলি মেম্বাৰৰ মানুহবিলাকক। সঁচাই বিয়া ঘৰত গ'লে সঁচাকৈ ভাল লাগে যে আমি আমাৰ ফেমিলি মেম্বাৰবিলাকক আকৌ লগ পোৱা যায়। মাহী কথা পাতিছিলে, মৰম লগা দৰাজন, আমাৰ মৰম লগা কিউট ভাগিজনকো লগ পালোঁ। এয়া মাহী লৈ আছে মৰম লগা কিউট ভাগিজনক। ইয়াৰ লগতে আমি প্ৰত্যেকজনে ব্যস্ত থাকিলোঁ। মাহী ল'লে, আমাৰ বৌ লাগে, মই ল'লোঁ। আমি মানে এওঁক খুব ব্যস্ত কৰি ৰাখিলোঁ। মাতে মানে অকণমান মানে বিয়া ঘৰত আহিলেতো খাব দিব ন, বিয়া ঘৰত আহিলে যিহেতু খাব দিয়ে, তেওঁ খাবলৈ গ'ল, আমাকে দি থৈ গ'ল। আমিয়ে তেওঁক ব্যস্ত কৰি ৰাখিলোঁ। আৰু এইখন ঘৰৰ পৰা সেইখন, সেইখনৰ পৰা সেইখন, এওঁ মানে বহি থাকিব কাৰণে চবেই মানে এওঁ কি কৰি আছে লোৱাতে ব্যস্ত আছে। তেওঁক মানে গানো দিলোঁ, তেওঁ ডেন্স কৰিলে। গাৰ্গী লগ পাই গ'লোঁ। গাৰ্গী হাই দি ক'ব, গাৰ্গী হাই কোৱা, হাই বুলি কোৱা, হাই হাই। বিয়া ঘৰৰ ৰাতিৰ ভিউটো সঁচাই ভাল লাগে, সেয়ে চ' ভাবিলোঁ আপোনালোককো দেখুৱাওঁ অলপ, সেইকাৰণে অকণমান ভিডিঅ'টো কৰি দিলোঁ আৰু।